বিচনী, বাওহাতত লেম্প, বিদ্যুৎ সংকটৰ বিৰুদ্ধে বিধানসভা চৌহদত গৰম অখিল গগৈ। অসমৰ মানুহ আকৌ ইলেক্ট্ৰিচিটি নহয়, পুৰণি কলিয়া চাকিৰ যুগলৈ ঘূৰি যাব লাগিব, পুৰণি কলিয়া বিচনীৰ যুগলৈ ঘূৰি যাব লাগিব, লেমৰ যুগলৈ ঘূৰি যাব লাগিব, অসমৰ মানুহ পুৰণি কলিয়া লেমৰ যুগলৈ ঘূৰি যাব লাগিব। এফালে তীব্ৰ গৰম, আনফালে সঘন লোডশ্বেডিং। সোমবাৰৰ দিনটোত লোডশ্বেডিঙৰ বিৰুদ্ধে প্ৰতিবাদেৰে জ্বালামুখী হল অখিল গগৈ। বিদ্যুতৰ মাচুলৰ ক্ষেত্ৰত একদম অসম কিন্তু সাংঘাতিক ধৰণৰ ওপৰত, ভাৰতবৰ্ষৰ ভিতৰত সাত নম্বৰত। আজিৰ দিনটোত অসমত এক ইউনিট বিজুলীৰ দামটো হল 7 টকা 60 পইচা, গোৱা দমন দিও এইবিলাকত 2 টকা 32 পইচাত বিজুলী যোগান ধৰা হয়। কেৱল বিধানসভাৰ বাহিৰতে নহয়, সদনৰ মজিয়াতো চৰকাৰৰ বিৰুদ্ধে সোচ্চাৰ অখিল কলে অসমতে সবাতোকৈ বিদ্যুতৰ বিল বেছি আৰু অসমতে লোডশ্বেডিং বেছি। কেৱল 281 মেগাৱাট 10% বিদ্যুতহে আমি অসমে উৎপাদন কৰিব পাৰোঁ। তাৰ বিপৰীতে কিন্তু আমি দেখিবলৈ পাইছোঁ যে অসমৰ বিদ্যুতৰ যিটো ৰেট, বিজুলীৰ যিটো মাচুল, এইটো ভাৰতবৰ্ষৰ ভিতৰতে 7 নম্বৰৰ ওপৰত। আমি ঘৰুৱা বিদ্যুৎ আজিৰ দিনটোত 7 টকা 60 পইচাত 7 টকা 60 পইচাকৈ আমি ঘৰুৱা বিদ্যুৎ কিনিব লাগে। অসমে প্ৰয়োজনীয় বিদ্যুৎ উৎপাদন কৰিব নোৱাৰে, ভিক্ষাৰ পাত্ৰলৈ দিল্লীত ঘূৰি ফুৰে মুখ্যমন্ত্ৰী। অখিলৰ মতে এয়া চৰকাৰৰ ব্যৰ্থতা। বিজেপি চৰকাৰৰ দিনত 1 মেগাৱাট বিজুলী উৎপাদন কৰিব পৰা নাই, ভিক্ষাৰ জুলুঙালৈ মুখ্যমন্ত্ৰীয়ে গৈ দিল্লী পাবলগীয়া হৈছে 300 মেগাৱাট বিজুলী পাবৰ কাৰণে, ভিক্ষাৰ জুলুঙালৈ যাবলগীয়া কৈছে, কোনো ব্যৱস্থা গ্ৰহণ কৰিব পৰা নাই। সেইকাৰণে এই মুহূৰ্তত অসম চৰকাৰক বিজুলী উৎপাদনৰ ক্ষেত্ৰত ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে দাবী জনাইছো। মুখ্যমন্ত্ৰীয়ে অখিলৰ প্ৰশ্নৰ উত্তৰ দিবলৈ গৈ কলে অতি সোনকালে ৰাজ্যত লোডশ্বেডিং নোহোৱা হ'ব। পবিত্ৰ সদনক মই আজিৰ দিনত থিয় হৈ আশ্বাস দিব পাৰো যে এতিয়াৰ পৰা আৰু লোডশ্বেডিঙৰ সমস্যা নাথাকে। উই হেভ অভাৰকাম দ্য পিৰিয়ড। 3-4 দিন ময়ো অলপ নাৰ্ভাছ হৈছিলোঁ, মই দিল্লীত কথা পাতিলোঁ, লগে লগে মোক যিখিনি পাৱাৰ লাগে দিলে। নাও ফাৰাক্কাৰ পৰা মই 5 টকাতকৈ কম দামত যোগাৰ কৰি মই হাউচক কৈছোঁ যে লোডশ্বেডিং নহয়। মুখ্যমন্ত্ৰীয়ে তুলি ধৰিলে লোডশ্বেডিঙৰ ব্যাখ্যা, 10 মিনিট কাৰেণ্ট গলে তাক লোডশ্বেডিং বুলি কোৱা নাযায়। যি ধৰণে পৰ্টেলবিলাক, মিডিয়াবিলাকে লিখা আৰম্ভ কৰিলে, মই আমাৰ সকলোকে যে আমাৰ এম এল এজনেওতো কোৱা নাই মোৰ সমষ্টিত লাইট গৈছে বুলি। ক'ৰবাত 15 মিনিট 20 মিনিট যি 400 মেগাৱাট আমি উৎপাদন কৰোঁ। মুখ্যমন্ত্ৰীয়ে প্ৰশ্ন তুলিলে সৰু সুৰা বিজুতিত কাৰেণ্ট কটাখিনি সহিব নোৱাৰিব কিয়? গুৱাহাটীত 3 ঘণ্টা পাৱাৰ যদি যায় যোৱা বুলি ক'ৰবাত কয় কণ্টিনিউৱাছ, নহয় নহয় 3 বাৰ মানে 1-1 মিনিটৰ কাৰণে ক'ৰবাত যোৱাটো, সেইটো সহিব আমাৰ শক্তি নাই। ইফালে সদনৰ বাহিৰতো বিজেপিৰ বিধায়কে অখিলক উভতি ধৰি এৰিলে কটাক্ষবান। বিদ্যুৎ ফেন্সি বজাৰত কিনিব পৰা বস্তু নহয় কলে প্ৰশান্ত ফুকনে। কাৰেণ্টটোতো আৰু ফেন্সি বজাৰত কিনিব পৰা বস্তু নহয়, এইটো প্ৰডাকশ্যন হ'ব লাগিব, আমি দেশৰ ভিতৰত কিনি আনিব লাগিব। পুনৰ অখিল গগৈ ৰাতিপুৱা শুই উঠাৰ লগে লগে অখিল গগৈ ভাবি লয় যে আজি মই ৰাতিপুৱাৰ পৰা কিটো নেগেটিভ কৰিব পাৰোঁ, আৰু সেইধৰণে আৰম্ভ কৰিছে। য'তে বিদ্যুৎ প্ৰকল্প হয় তাতেই ধৰ্ণা দিয়ে গগৈয়ে। অখিল গগৈৰ 2 কাণত ৱায়াৰ লগাই দিলেতো কাৰেণ্ট উৎপন্ন নহয় কলে মানৱ ডেকাই। অখিল গগৈ দায়ী তাৰ কাৰণে, আন্দোলনবিলাক কৰে যে তেওঁক লেম্প লাগে নে লাইট লাগে তেওঁহে ডিচিশ্যন ল'ব, তেওঁ বিচনী মাৰি থাকিব, তেওঁৰ দায়ী তাৰ কাৰণে। তেওঁ ক্লিয়াৰ কৰক যে বিদ্যুৎ লাগে যদি বিদ্যুৎ কেনেকৈ, এতিয়া অখিল গগৈৰ এখন কাণত এটা ৱায়াৰ লগাই দিলেতো আৰু কাৰেণ্ট প্ৰডিউচ নহ'ব। বিৰোধীয়ে বিৰোধ কৰিব লাগে বাবে বিৰোধ কৰে কলে জয়ন্ত মল্ল বৰুৱাই। বিৰোধীয়ে তেখেতসকলৰ কথাখিনি সুন্দৰভাৱে উপস্থাপন কৰিব আৰু আমি চৰকাৰেও কি কৰিছোঁ, কি ধৰণে কাম কৰিছোঁ তাৰ প্ৰত্যুত্তৰ দিম, গতিকে বিধানসভাৰ অধিৱেশনৰ পিছতে এই কথাবিলাক ওলাই পৰিব। কিন্তু কটাক্ষ বান শুনি সহজতে ক্ষান্ত হোৱা মানুহ নহয় অখিল গগৈ। অনিয়মীয়া বিদ্যুৎ যোগানৰ বিৰুদ্ধে সোমবাৰৰ গোটেই দিনটো শাসকীয় পক্ষৰ বিৰুদ্ধে এনেকৈয়ে গুজৰি গুমৰি ৰল অখিল গগৈ। বলেন ভট্টাচাৰ্য, বিজু কুমাৰ ডেকা আৰু ৰাজু বৰুৱাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।